So, বন্ধুরা আপনাদের সবার মূল সেট advertisement applications are invited from the citizens of India who fulfill the requisite qualification mentioned below in the prescribed format for the following post. There's a name of the post and number of vacancies. Post name আছে আপনাদের একটা কলামস হতে পারে serial number 1 there's a name of the post forest guard pay scale forest guard তার মানে পোস্টৰ নাম হল forest guard ইয়াত আছে pay scale আছে 19900 19900 পৰা 63200 এতে এক্সাক্ট স্যালারি নহয় ইয়াৰ পৰা ক্যালকুলেশন কৰি উলিয়াব লাগিব কিন্তু স্যালারি ভাল আছে এটা পে স্কেল ইমান স্যালারি ভালেই হ'ব নাম্বার অফ পোস্ট 1 এটা পোস্ট আছে আনরিজার্ভডৰ কাৰণে ইকোনমিক্যালি উইকাৰ সেকশন পার্সন ডিসেবিলিটি এক্স সার্ভিসম্যান এসসি এসটি ওবিসি কাৰণে নাই অকল আনরিজার্ভডৰ কাৰণে এটা আছে ইয়াতে সবে কম্পিটিশন কৰিব পাৰিব সো ডিটেইলস অফ পোস্ট এন্ড সিলেকশন প্রসেস তলত আৰু এটা কলাম আছে আপোনালোকে চাব পাৰে নেম অফ পোস্ট আকৌ দিয়া আছে ফরেস্ট গার্ড এটাই পোস্ট হয় সেম নামটা আকৌ দিয়া আছে ফরেস্ট গার্ড পোস্ট কোড পিজি এই এলিজিবিলিটি আপোনালোকে চাব পাৰে এজ লিমিট ইয়াত দিয়া আছে নট বিলো 18 ইয়ার্স তার মানে মিনিমাম এজ হল 18 ইয়ার্স 18 বছর or exceeding 27 years আর ম্যাক্সিমাম এজ হল 27 ইয়ার্স 27 বছর বয়স age relaxation to the departmental candidates and government servants in accordance with instructions or orders issued by Government of India from time to time. তলত দিয়া আছে essential qualification এটো এজ আসলে এতিয়া essential qualification 12 pass with science from government recognized board 12 pass করা হলেই হবে with science কিন্তু এটা কথা আছে 12 pass মানে আমি নরমালি আমি হাই সেকেন্ডারিটোই বুঝো ইয়াত 12 pass with science মানে background to science লাগিব stream to science থকা লাগিব from government recognized board the appointees will be required to successfully complete the forestry training course from a recognized forest guard training institute during the probation period. The selection will be based on written examination. There will be an objective type of question paper comprising of 100 questions in total. Yet there is a syllabus, general English, numerical aptitude, mental ability and reasoning and general awareness. তার মানে 100টা কোয়েশ্চন থাকিবে 100টা কোয়েশ্চন থাকিবে অবজেক্টিভ টাইপ থাকিবে তার মানে অবজেক্টিভ মানে সাইডে সাইডে কই যে অপশন থাকে সিলেবাস জেনারেল ইংলিশ আছে ইংলিশ এটো নিউমেরিক্যাল অ্যাপটিটিউড মেন্টাল এবিলিটি এন্ড রিজনিং এন্ড জেনারেল অ্যাওয়ারনেস এটা কমন হয় বেশিরভাগ কম্পিটিটিভ এক্সামত এই সাবজেক্টবিলাকই থাকে তো স্ক্রল করে দেখাবার চেষ্টা করিম ইম্পর্টেন্ট ইনস্ট্রাকশনস আপনাদের চাব পারে মেয়ার ফুলফিলিং অফ মিনিমাম কোয়ালিফিকেশন এন্ড experience requirement shall not vest any right in the candidate for being called for written examination. All the applications received within due date in response to the advertisement shall be considered for shortlisting by the screening committee. এই কেইটামান ইনস্ট্রাকশন দিয়েছে আপোনালোকে লাহে লাহে পঢ়িব পাৰিব এডভাৰটাইজমেণ্ট উলিয়াই যদি এডভাৰটাইজমেণ্ট আপোনালোকৰ লগত নাই মোৰ কমেণ্ট বক্সত এবাৰ জনাব মই লিংক এভেইলেবল কৰি দিম এটা লিংক দি দিম আপোনাৰ ৰিপ্লাই যেতিয়া দিম আপোনাৰ কমেণ্টৰ এই কোনো লিংকত টাচ কৰিলে এই এডভাৰটাইজমেণ্টটো আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব তেতিয়া আপুনি লাহে লাহে আৰামছে চাই সকলো ইনস্ট্ৰাকশনবিলাক ভালকৈ পঢ়িব পাৰিব এডভাৰটাইজমেণ্টটো পঢ়িব পাৰিব ঠিক আছে মোক জাষ্ট কমেণ্ট বক্সত জনাব আৰু এটা কথা কমেণ্ট বক্সত জনাব আৰু এটা যদিহে প্ৰথমবাৰ আপুনি মোৰ চেনেলত আহিছে আৰু প্ৰথমবাৰ মোৰ ভিডিঅ' চাইছে তেনেহ'লে এটা ৰিকুৱেষ্ট কৰিম এতিয়াই চেনেলখন ছাবস্ক্ৰাইব কৰি দিয়ক আৰু যদি আগৰ পৰাও চেনেল মোৰ ভিডিঅ' চাইছে কিন্তু এতিয়ালৈকে জাষ্ট ছাবস্ক্ৰাইব কৰা নাই ভাবি আছে পিছত কৰিম তেনেহ'লে এটা ৰিকুৱেষ্ট কৰিম এতিয়াই কৰি দিয়ক আপোনাৰ জাষ্ট কেইছেকেণ্ডমান যাব ফ্ৰেণ্ডছ সাইডত সাবস্ক্রাইব বাটন আছে ৰঙা হৈ আছে আপোনাৰ বেছি টাইম নালাগে জাস্ট ভিডিও পজ কৰি আপুনি সাবস্ক্রাইব কৰি আকৌ ভিডিও কন্টিনিউ কৰিব পাৰিব তেনেহ'লে কি হ'ব মই যেতে ইম্পৰ্টেন্ট ভিডিও আপলোড কৰিম আপোনালোকে পাব নোটিফিকেশন টাইমলি নোটিফিকেশন পাব আপোনাৰ মোবাইলত আৰু এইবোৰ জব ৰিলেটেড ভিডিও এডভাৰটাইজমেন্ট বিলাক আপোনালোকে জানে এটা লাষ্ট ডেট থাকে যদি আপুনি এই সাবস্ক্রাইব নকৰে আৰু লেট কো এডভাৰটাইজমেন্ট বিলাক পায় এটা কথা কি বহুত চেনেলত আপোনালোকে এনেকুৱা এডভাৰটাইজমেন্ট বিলাক পাই থাকিব হ'ব পাৰে যে মই যেটো আপলোড কৰিছো এনেকুৱা বহুত চেনেলত অলৰেডি আপলোড কৰি দিছে কিন্তু বাই চান্স যদি এনেকুৱা হ'ব পাৰে যে মই আগত কৰিছো তেওঁলোক অলপ লেট হৈ গ'ল বা তেওঁলোকে কৰা নাই মই যেটো আপলোড কৰিছো তেনে এনে অৱস্থাত আপুনি এটা অপৰচুনিটি মিস কৰিব কাৰণ যে সাবস্ক্রাইব কৰি না ৰাখিলে কাৰণ ডেট এক্সপায়াৰ হৈ যাব এপ্লাই কৰাৰ এইবিলাক এটা লাষ্ট ডেট থাকে সো এটা চ্যানেল সাবস্ক্রাইব কৰি আৰু মোৰ চেনেল মই সদা সার্টিফিকেট ৰিলেটেড সার্টিফিকেট মেট্ৰিক সার্টিফিকেট কেনেকৈ কাৰেকশন কৰে অৰিজিনাল পাছৱৰ্ড কেনেকৈ পাব পাৰে এনেকৈ বহুত পিএফ ৰিলেটেড ভিডিও বহুত বনাই ৰাখিছো আপোনালোকে গৈ এটা এটা কৈ চাব পাৰিব মোৰ ভিডিও সো ৰিকুৱেষ্ট কৰিম চেনেলটো সাবস্ক্রাইব
কৰি দিব সো এতিয়া আহিছো আমি ভেনিউ অফ ৰিটেন এক্সামিনেশ্যন দিয়া আছে 3 নম্বৰ পইণ্ট আপোনালোকে চাব পাৰে 2 নম্বৰ 3 নম্বৰ পইণ্ট ভেনিউ অফ ৰিটেন এক্সামিনেশ্যন দ্য এক্সামিনেশ্যন উইল বি কণ্ডাক্টেড এট ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাট সো ৰিটেন এক্সামিনেশ্যন দিয়া আছে ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটৰ এইটো ইনষ্টিটিউটত ফৰেষ্ট ৰিচাৰ্চ চেণ্টাৰ অফ বেম্বু এণ্ড ৰাটান আইজল এটা হেৰি দিয়া আছে ইনষ্টিটিউট এটা চেণ্টাৰ এটা দিয়া আছে এণ্ড ফৰেষ্ট ৰিচাৰ্চ চেণ্টাৰ ফৰ লিভলিহুড এক্সটেনশ্যন আগৰতলা আৰু আগৰতলা এটা চেণ্টাৰ দিয়া আছে তিনিটা চেণ্টাৰত এক্সামিনেশ্যন হ'ব এপ্লিকেশ্যন ফি আপোনালোকে চাব পাৰে নন ৰিফাণ্ডেবল এমাউণ্ট 300 টকা ইজ টু বি ডিপজিট ইন দ্য অফিচ ছেভিং বেংক একাউণ্ট সো আপুনি চালান কাটি এইখন বেংকৰ এগেইনষ্ট এইখন একাউণ্ট নম্বৰত আপোনাৰ টকাখিনি জমা দিব লাগিব ইয়াত দিয়া আছে এপ্লিকেশ্যন attached with the application payment deposit of application fee to be attached with the application form acha payment deposit and persons with disabilities and female candidates are exempted acha aru eta kotha ase persons with disability pwd candidate or female candidate karone are exempted from payment of fees temloko fee na lage relaxation in fees is not applicable to SC ST OBC and candidates applying against unreserved post age limit age ete age kotha aise age here this the crucial date for determining minimum and maximum age in case will be closing date for the receipt of application age limit from the candidates in India the crucial date of determining the minimum and maximum age in each case will be closing date for receipt of application যেটি ইমান মেনশন কৰা নাই এজ লিমিট নাই দ্য ক্ৰুচিয়েল ডেট ডিটাৰমাইনিং দ্য লাষ্ট ডে যিটো আছে এইটোই ধৰা হ'ব নেকি নো TADA will be admissible to the candidates applying for written examination last date for application আচ্ছা last date of for receipt of application so আপোনাৰ যে application apply কৰা last date হ'ল 08072022 মন কৰিব 0807 তাৰ মানে জুলাই মাহৰ 8 তাৰিখলৈকে আজি তাৰিখত এইটো আজি হ'ল জুন মাহ আজি জুন মাহৰ 15 নে কিমান তাৰিখ আছিল আজি হয় আজি 15 তাৰিখ तर বেছি দিন নাই আৰু for candidates Andaman Nicobar and Lakshadweep Island the last date of receipt of application is 23/07/2022 acha the director Rain Forest Research Institute Jorhat reserves the right to increase and decrease the post or not to fulfill any or advertised post without assigning any reason আৰু in future post বিলাক বাহিব পাৰে কমিব পাৰে নকমে কাৰণ পোষ্ট আছে এটা বাহাৰ চান্সটো আছে হাউ টু এপ্লাই এটা কেনেকৈ এপ্লাই কৰিব interested candidates who fulfill all requirements and are willing to serve anywhere in India may apply to the Director Rainforest Research Institute Sotai Dewan Jorhat along with their self attested copies কেনেকৈ এপ্লাই কৰিব ইন্টারেস্টেড ক্যান্ডিডেট যোনে এপ্লাই কৰিব বিচাৰে required to fulfill all requirements and willing to serve anywhere in India যিকোনো ঠাইত দিব পাৰে আপোনাৰ পোষ্টিং হ'ব পাৰে in India may apply to the director সো আপোনাৰ এপ্লিকেশ্যন যেতিয়া আপুনি এপ্লাই কৰিব এইটো এড্ৰেছ আপুনি নোট কৰি ৰাখক খামৰ ভিতৰত মানে যেতিয়া এনভেলপৰ ওপৰত খামৰ ভিতৰত সকলো ডকুমেণ্ট ভৰাই এইখন এড্ৰেছত পঠাব লাগিব টু দ্য খামৰ বাহিৰত কি লিখিব লাগিব টু দ্য ডিৰেক্টৰ ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট সদাই দেৱান যোৰহাট পিন নম্বৰ দিয়া আছে মন কৰিব আকৌ এবাৰ কৈ আছোঁ এইটো অফলাইন মোডো হয় অফলাইন মোডত আপুনি এপ্লাই কৰিব লাগিব সো আপোনাৰ যিমানখিনি ডকুমেণ্ট আছে ফৰ্মেট টু ফিল আপ কৰি ফৰ্মেট ক'ত পাব মই দেখাই আছোঁ অলপ পাছত ধৈৰ্য ধৰিব 1 মিনিট পাছতে দেখাই আছোঁ ফৰ্মেট ফিল আপ কৰি আপুনি যিমানখিনি ডকুমেণ্ট আছে একাডেমিক কোৱালিফিকেশ্যনত আপুনি ফিল আপ কৰি ফি যেতিয়া পে'মেণ্ট কৰিব পে'মেণ্টৰ ৰিচিপ্ট উইথ সকলো বস্তু এটা খামৰ ভিতৰত এটা এনভেলপৰ ভিতৰত সোমোৱাই এনভেলপৰ ওপৰত লিখি দিব টু দ্য ডিৰেক্টৰ ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট সোটাই দেওভন যোৰহাট এইখন পিন নম্বৰ দি দিব আসাম উইথ সেলফ এটেস্টেড কপিজ যিমানখিনি ডকুমেণ্ট আছে এইবিলাকত সেলফ এটেস্টেড কৰি মানে ফটোকপি জেৰক্স কৰি তাৰপৰা সেলফ এটেস্টেড কৰি দিব আৰু লগত যিমানখিনি ডকুমেণ্ট আছে চাৰ্টিফিকেট অফ এজ চাৰ্টিফিকেট মাৰ্কশ্বিট অফ এডুকেশ্যন কোৱালিফিকেশ্যন এণ্ড প্ৰুফ অফ পে'মেণ্ট যেনে অলপ আগতে মই ক'লোঁ এজ প্ৰুফৰ এটা হেৰি দিব লাগিব এটা চাৰ্টিফিকেট তাৰ মানে মেট্ৰিকৰ এডমিট যিটো আছে আমাৰ সেইটোৱে আমি এজ প্ৰুফ বুলি বেছিভাগ ক্ষেত্ৰতে এইটোৱে আমি দিওঁ এজ প্ৰুফৰ কাৰণে এইটো জেৰক্স কৰি সেলফ এটেস্টেড কৰিব যিমানখিনি আপোনাৰ কোৱালিফিকেশ্যন আছে সকলো কোৱালিফিকেশ্যনৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটৰ জেৰক্স কৰি সেলফ এটেস্টেড কৰিব আৰু পে'মেণ্ট যে কৰিছে এইটো ৰিচিপ্টটো
আপুনি ৰিচিপ্টটো লগত এটা ৰিচিপ্টটো এটা পাৰ্ট থাকিব সেইটো লগতে দি দিব আৰু নহ'লে যদি এটা পাৰ্টি থাকে জেৰক্স কৰি এইটো ইয়াত ভৰাই দিব দ্য এনভেলপ কণ্টেইনিং দ্য এপ্লিকেশ্যন শুড বি মাৰ্কড এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ আৰু যিটো এনভেলপত দি দিওঁ তাতে এইটো লিখিব লাগিব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ এইটো কোন পোষ্টৰ কাৰণে এপ্লাই কৰিব আছে ফৰেষ্ট গাৰ্ড অবভিয়াছলি ফৰেষ্ট গাৰ্ড লিখি দি দিব ঠিক আছে অলপ স্ক্ৰল কৰি ওপৰলৈ যাম ইনভেলিড এপ্লিকেশ্যন কেইটামান ইনষ্ট্ৰাকশ্যন আছে আপুনি লাহে লাহেকৈ পঢ়ি ল'ব মই আগতে কৈছোঁ ৱেবছাইট ভিজিট কৰি আপুনি ৱেবছাইটটো চাওক তলত a candidate is requested to visit official website www.icfre.org and www.rfri.icfre.org এইখন ভিজিট কৰি আপুনি এইখন এপ্লিকেশ্যন ডাউনলোড কৰিব পাৰে এইখন এডভাৰটাইজমেণ্ট ডাউনলোড কৰিব পাৰে বুজিছে মোবাইলত গৈও আপুনি কৰিব পাৰে মানে এই ৱেবছাইটটো চাইছে এই দুটা ৱেবছাইটত গ'লে আপুনি এই এডভাৰটাইজমেণ্টটো পাব পাৰে ডাউনলোড নিজে নিজে কৰিব পাৰে আৰু ফৰ্মেটটো ইয়াৰ লগতে আছে মই দেখাই দিওঁ অলপ স্ক্ৰল কৰিবলৈ উঠাইব ফৰ্মেট ইন দ্য এপ্লিকেশ্যন ফৰ্ম চাওক এইটো ইয়াৰ লগতে আছে গোটেই বস্তুটো আপুনি একেলগে এইটো ৱেবছাইট ভিজিট কৰি এইটো ৱেবছাইটত গ'লে আপুনি এইখন বস্তুটো পাব এডভাৰটাইজমেণ্টটো আৰু এপ্লিকেশ্যন ফৰ্মটো পাই যাব আৰু যদিহে নাপায় তেন্তে মোক কমেণ্ট বক্সত জনাব মই লিংক দি দিম মই কৈছোঁ ন অলপ আগতে লিংক দিলে আপুনি টাচ কৰি ডাউনলোড হৈ যাব টু দ্য ডিৰেক্টৰ ফৰ ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ইয়াত দিয়া আছে এড্ৰেছটো দিয়া আছে অলৰেডি এফিক্স চেল্ফ এৰেষ্টেড পাছপোৰ্ট চাইজ ফটোগ্ৰাফ ইয়াৰ ফটোটো লগাব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ ইয়াত লিখি দিব কোন পোষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে ফৰেষ্ট গাৰ্ড এটাই পোষ্টৰ নাম এডভাৰটাইজমেণ্ট নাম্বাৰ ইয়াত দি দিব এমাউণ্ট এপ্লিকেশ্যন 300 টকা অলৰেডি লিখাই আছে আমাৰ বস্তুবিলাক লাহে লাহেকৈ পঢ়ি নিজে ফিল আপ কৰিব পাৰিব এজ ফাদাৰ্ছ নেম নেশ্যনেলিটি জেণ্ডাৰ এড্ৰেছ ফৰ কমিউনিকেশ্যন এক্সাম পাছ কি এক্সাম পাছ কৰিছে ইয়াৰ আৰু বৰ্ডৰ নাম লিখিব এক্সপিৰিয়েঞ্চ থাকিলে ইয়াত মেনশ্যন কৰি দিব আৰু ছিগনেচাৰ অফ দ্য কেণ্ডিডেট আপোনাৰ ছিগনেচাৰ ইয়াত দি দিব প্লেচ ডেট ইয়াত দি দিব ঠিক আছে চ' এই আছে আমাৰ এডভাৰটাইজমেণ্ট আজিৰ ফেচবুকত গৈ মই এক্টিভ আছোঁ ফেচবুকত আমাৰ পেজ আছে জব চিকাৰ্ছ আছাম বুলি তাতে গৈ আজিকালি সবেই ফেচবুক কৰে ফ্ৰেণ্ডছ তাতে গৈ এবাৰ ছাৰ্চ কৰিব জব চিকাৰ্ছ আছাম এটা পেজ খুলিব আমাৰ পেজটো খুলিব সেইখন পেজ লাইক আৰু ফ'ল' কৰি ৰাখিব তেন্তে কি হ'ব বাই চান্স যদি আপুনি ইউটিউবত ছাবস্ক্ৰাইব কৰাৰ পিছতো আপুনি ব্যস্ততাৰ কাৰণে আপোনাৰ মিছ হৈ গ'ল ফেচবুকত আপুনি এটা নটিফিকেশ্যন আপুনি নিশ্চয় পাই যাব চ' দুটা বস্তু কৰিব চেনেলটো মই ৰিকুৱেষ্ট কৰিম এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ফেচবুকত গৈ আমাৰ পেজটো লাইক আৰু ফ'ল' কৰি ৰাখিব চ' আজিৰ কাৰণে ইমানেই লগ পাম আমাৰ নেক্সট ভিডিঅ'ত থেংক ইউ